Hello friends, Namaskar, welcome. Ahom GS Research Center at Ami. Ahom Lukokhewa Ayugodra Ayujito, CC Preliminary, Parambik Prikha Bikhu Alasuna Kori, Mami Akote, Mensor Paper Kikon Alasuna Kori Silu, Asalote Amar Uddesho Hobolake Ami Mensor Appear Hobo Parim Kidore. আৰু মেইনছত পাস কৰাৰ পিছত ইন্টাৰভিউত এটা ষ্টেপ থাকে সেই ষ্টেপত পাৰ হ'লেহে আমি ফাইনালি সাকসেস হ'ব পাৰিম গতিকে আমি কেৱল প্ৰিলিমিনাৰীৰ কাৰণে পঢ়ি আমাৰ কোনো বেনিফিট নহয় তথাপিতো প্ৰিলিমিনাৰীটো এনেকুৱা এটা হেঙাৰ যাক পাৰ কৰাটো বৰ সহজ নহয় গতিকে আমি এই ভিডিঅ'টোত সেই বিষয়ে থুলমূলকৈ আলোচনা কৰিম ইয়াত আমি ছাত্ৰ ছাত্ৰীসকলে এটা ভুল কৰে যেতিয়া তেখেতলোকে কি হয় নটিফিকেশ্যন আহে তেতিয়াৰ পৰা পঢ়িবলৈ ষ্টাৰ্ট কৰে আজিকালি কি হ'ল জেনেৰেল নলেজৰ যিটো ফিল্ড হয় সেইটো ডাইভাৰ্চিফাইড হয় বহুত ক্ষেত্ৰৰ পৰা কুৱেশ্যন অহা দেখা যায় গতিকে ছাত্ৰ ছাত্ৰীসকলে সামগ্ৰিকভাৱে যিমান কাৰেণ্ট এফেয়াৰ্ছ পায় সেইখিনি সংগ্ৰহ কৰি যাব লাগে এখন নোট বহীত লিখি যাব লাগে আৰু এইখিনি কথা এইকাৰণেই কৈছোঁ যে এজন ভাল বিষয়া হ'ব পৰাটো সৌভাগ্যৰ কথা আৰু সকলোৱে সেইকাৰণে বিষয়া হ'ব নোৱাৰে এই কথাষাৰ আপোনালোকে মনত ৰাখিব আৰু এইটোও সত্য যে অতি চোকা হ'ব নালাগে বা অতি মানে পঢ়াটো কথা নহয় স্মাৰ্ট ৰিডিং আৰু স্মাৰ্ট ডাটা কালেকশ্যন হ'ব লাগে আজিকালি অনলাইন হ'ল আৰু ইউটিউবৰ বিভিন্ন চেনেল আছে আমি দিল্লীৰ কোচিং চেণ্টাৰৰ কথা অসমতেই পঢ়িব পাৰোঁ কিন্তু আমাৰ মটিভেশ্যনটো লাগে যাতে আমি অনুপ্ৰাণিত হৈ থাকিব পাৰোঁ যাতে আমি পৰীক্ষাটোৰ কাৰণে প্ৰস্তুতি চলাব পাৰোঁ আগৰ ভিডিঅ'ত কৈছিলোঁ যে যেতিয়া কি হয় কম্বাইন কম্পিটিটিভ এক্সামৰ কাৰণে পঢ়া হয় তেতিয়া লগতে মেইনছৰ কাৰণে পঢ়িব লাগে কিন্তু প্ৰিলিমিনাৰীটো পাছ কৰিলেহে যিহেতু মেইনছটোত বহিব পৰা হয় গতিকে বহুতে নিজে সন্দিহান হৈ থাকে অৰ্থাৎ নিজেই মানে নিজৰ কনফিডেঞ্চটো নাথাকে যে কিদৰে এইটো প্ৰিলিমিনাৰীটো পাছ নকৰাকৈ জানো মেইনছ পাব আচলতে নিজৰ ওপৰত এটা আত্মবিশ্বাস লাগে সেইকাৰণে খুব কম সংখ্যক মানুহেহে এইটো ক্ষেত্ৰত সফল হ'বলৈ পাৰে কিন্তু সফলতাটো কেতিয়া আহিব যেতিয়া ফাইনেলি ইণ্টাৰভিউটো এটা ভাল মাৰ্ক আহিব গোটেই স্কীমটো এক্সামিনেশ্যনৰ আপোনালোকে জানে প্ৰথম জি এছ ওৱান এণ্ড টু এইখন জি এছখনত জেনেৰেল নলেজৰ বিভিন্ন ক্ষেত্ৰ থাকিব আৰু জি এছ টুখন কিন্তু ইম্পৰ্টেণ্ট মই এইকাৰণে এই কথাটো আমাৰ যিটো হেডলাইনত আমি কথাটো ক'ব বিচাৰিছোঁ বহুতে ভুল কৰে জি এছ ওৱানটো ইমানেই পঢ়ে বৰ্তমানৰ পৰা যিটো আমাৰ পেটাৰ্ণ চেঞ্জ হৈছে টুটোৰ কাৰণে কিন্তু ছাত্ৰ ছাত্ৰীয়ে কম পঢ়া দেখা যায় গতিকে টুটোৰ কাৰণে ছাত্ৰ ছাত্ৰীয়ে পঢ়িব লাগিব এইকাৰণে এইটো কোৱালিফাইং নেচাৰ হয় ইয়াৰ পৰা 33% মাৰ্ক আহিব অৰ্থাৎ এই জি এছ টুটো সাংখ্যিক জ্ঞান আছে আৰু নিউমাৰিচি যিটোক কয় অংক মানে আৰু ইংৰাজী কম্প্ৰিহেনশ্যন আছে ৰিজনিং আছে এই কথাখিনি ছাত্ৰ ছাত্ৰীয়ে যদি ভালদৰে পঢ়ে তেতিয়াহে সম্পূৰ্ণ পৰীক্ষাটোত পাছ কৰিব কাৰণ জি এছ টুত বহুত নম্বৰ পায়ো এশৰ ভিতৰত এশটা কুৱেশ্যনৰ ভিতৰত 80টা শুদ্ধ কৰিও যদি ইয়াত 33% নাপায় তেতিয়াহ'লে ছাত্ৰ ছাত্ৰীসকল ফেইলাৰ হয় যোৱা বছৰ এইটো ঘটনা হৈছিলে 20 চনত বহুতে পাছ কৰিছে বহুতে ভাল নলেজ আছে কিন্তু এই কোৱালিফাইং পেপাৰখনৰ কাৰণে বহুতে লাগি ধৰিলে গতিকে নিঃসন্দেহে সেইসকল কেণ্ডিডেটে এইবছৰ যাতে ভাল ফলাফল কৰে তাৰ কাৰণে এই বিষয়টো ক্লিয়াৰ কৰিব এই বিষয়টো ক্লিয়াৰ কৰাৰ পিছত জি এছ টু কালেকশ্যন কৰিবলৈ তেওঁলোকৰ সহজ হ'ব আৰু আপোনালোকে পঢ়োঁতে এনেধৰণে পঢ়িব সামগ্ৰিকভাৱে জি এছৰ লগতে অংক ৰেগুলাৰ এঘণ্টামান কৰাৰ প্ৰেক্টিচ কৰিব আৰু নিজকে আপোনালোকে উৎসৰ্গিত কৰি পঢ়ক তেতিয়া আপোনালোকে সফলতা পাব আৰু আমি আমাৰ সামান্য অভিজ্ঞতাৰে যিখিনি আপোনালোকক জনাব পাৰোঁ সেইখিনি জনালোঁ ইয়াত মই ছিলেবাছটোৰ কথাও অকণমান অনুকিয়াই দিব বিচাৰিছোঁ ছিলেবাছটোত জেনেৰেল ষ্টাডিজ 200 মাৰ্কছ থাকিব ইয়াত 200 মাৰ্কছটো আমি কি হয় ডিউৰেশ্যন 2 আৱাৰ্ছত কৰিব লাগে আচলতে 80টা কুৱেশ্যন থাকিব আৰু ইয়াত কৈছে মিনিমাম 33% কোৱালিফাইং মাৰ্ক হয় 33% মিনিমাম কোৱালিফাইং মাৰ্ক ইয়াত 80টা কুৱেশ্যনৰ ভিতৰত আমি কিমানটা কৰিব লাগিব 33% কোৱালিফাইং মানে প্ৰায় 27টা কুৱেশ্যন শুদ্ধ হ'ব লাগিব 27 আৰু 80টাৰ ভিতৰত 27টা কুৱেশ্যন শুদ্ধ হ'লে আৰু যে এনেকুৱা নহয় যে অংককেইটা কৰিব লাগিব ইংৰাজী কম্প্ৰিহেনশ্যনৰ 10-15টা কুৱেশ্যন থাকে সেইকেইটা কৰি দিওঁ তাৰ লগত মেথছ যদি 5টা কৰে আপোনালোকে
আপোনালোকে হেৰে ইয়াত সাকসেস হ'ব পাৰে কিন্তু অংক কেটা বেছি কি কয় সহজ নাহে মানে বহুত টানো নাহে ক্লাস 10 লেভেলৰ বুলি কৈছে কিন্তু যথেষ্ট টানো আহা দেখা যায় পটককে এটো সলভ কৰিব পৰা হ'ল নহয় নেক্সট আমি ইয়াৰ যেটো সিলেবাস থলমল কৈ চাই থওঁ 200 মার্কস 80 কোয়েশ্চনস থাকিব এটো আমি কম পালো দুঘণ্টা ইংরাজি কম্প্রিহেনশনটো আমাৰ ভাল হয় কম্প্রিহেনশন মানে কিব লাগে পেরিগ্রাফ তারপর উত্তর কৰিব লাগে কম্প্রিহেনশনটো প্র্যাকটিস কৰিব আগতে বিভিন্ন গ্রামার বুকত পোৱা যায় লগতে কোয়েশ্চন পেপার বিলাক আছে তাত পোৱা যায় এটো আপোনালোকে প্র্যাকটিস কৰিব নেক্সট আহিলে ইন্টারপার্সোনাল স্কিলস ইনক্লুডিং কমিউনিকেশন স্কিলস সো ইন্টারপার্সোনাল স্কিলস মানে কিবা এটা বিষয়বস্তু দিব তাৰপিছত সুধিব প্ৰশ্ন তাৰপৰা কেনেদৰে মানে মানুহৰ লগত ভাব বিনিময় কৰাত এইটো এটা পাৰদৰ্শিতা দেখাব পাৰে কেণ্ডিডেটে এইটো চাব লজিকেল ৰিজনিং এণ্ড এনালাইটিকেল এবিলিটি ইয়াত এনালাইটিকেল এবিলিটি লজিকেল ৰিজনিং ৰিজনিংটো খুব আহে ৰিজনিংটো চাবলগীয়া হয় ৰিজনিংটো ভালো কৰিবলৈ সেইকেইটা কৰিব পাৰে আপোনালোকে আৰু নেক্সট লাষ্ট ওৱান ডিচিশ্যন মেকিং এণ্ড প্ৰব্লেম চলভিং ডিচিশ্যন মেকিং এণ্ড প্ৰব্লেম চলভিং এইটো অংক আহিব ইয়াত অংকত লগত ডিচিশ্যন মেকিং বুলি কৈছে অকল অংক নহয় ডিচিশ্যন মেকিংটো এনেকুৱা হয় কেনেকুৱা এটা পৰিস্থিতিত আপুনি নিজকে চম্ভালি পিনি উত্তৰ দিছে পৰিস্থিতি এটা দি দিব সেই পৰিস্থিতিত সুধিব তেতিয়াহ'লে সেই উত্তৰটো তেনেদৰে কৰিব লাগিব কুৱেশ্যন পেপাৰ আছে আপোনালোকে চাব তাৰ লগত মিলাই জেনেৰেল মেণ্টেল এবিলিটি এইটো ইম্পৰ্টেণ্ট এইটো আমি মেণ্টেল এবিলিটিটো আমি নিউমাৰেচিৰ লগত তুলনা কৰিব পাৰোঁ ৰিজনিঙৰ লগত তুলনা কৰিব পাৰোঁ লাষ্ট ওৱান বেচিক নিউমাৰেচি নাম্বাৰ্ছ এণ্ড দেয়াৰ এইটো কি কয় ৰিলেশ্যনছ অৰ্ডাৰ্ছ অফ মেগনিচিউড এটচেট্ৰা ক্লাছ 10 লেভেললৈকে অংক জনাটো প্ৰয়োজনীয় সেইটো এইখিনি এই পৰ্চনটো বহুতে বাদ দি পৰীক্ষালৈ যায় ভুল সেইটো কৰিব পাৰে তেওঁলোকে ইয়াত কি কি বিশেষ বেছি টান নহয় ডাটা ইণ্টাৰপ্ৰিটেশ্যন চাৰ্টছ গ্ৰাফছ টেবুলছ ডাটা চাফিচিয়েঞ্চি এটচেট্ৰা মানে চাৰ্ট কেইখনমান গ্ৰাফ বাৰ গ্ৰাফ টেবুল এইবিলাকৰ পৰা তথ্য সুধিব সেইখিনি আপোনালোকে পঢ়িলেই হ'ল আমি টেবুলৰ ওপৰত ভিডিঅ' বনাইছোঁ গ্ৰাফৰ ওপৰত আছে চাৰ্টৰ ওপৰত আছে বেলেগ ভিডিঅ' আপোনালোকে চাব পাৰিব আপোনালোকে লাহে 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 এই বস্তুটোত নিজৰে ব্যুৎপত্তি আনিব লাগিব অৰ্থাৎ এক্সপাৰ্টাইজ হ'ব লাগিব আপোনালোকে চ' এইখিনিলৈকে আমি পালোঁ তাৰপিছত বহুতে কি কৰে এই পাৰ্টটো বাদ দি থৈ যায় এই পাৰ্টটো বাদ দি যেতিয়া যাব তেতিয়াহ'লে ডেফিনেটলি সেইজনৰ চান্সটো কমি যায় কাৰণ ইংৰাজীত নোৱাৰিব পাৰে তেতিয়া ইয়াৰ পৰা দুটা কুৱেশ্যন কৰিব পাৰিব লাগে বহুতৰ সেইটো হোৱা দেখা গৈছিল আৰু বাকী আমি জি এছত আমি জি এছ ওৱানত আমি কি পাওঁ জি এছ ওৱানত এইখন হ'ল জি এছ টু সাধাৰণ জ্ঞান আগতে আছিলে জি এছ টুৰ অপশ্যনেল ছাবজেক্ট আছিলে বিছজনৰ পৰা এইটো উঠাই দিছে 21 চনত যিহেতু পৰীক্ষা নহ'লে 22 চনত হৈছে পৰীক্ষাটো হ'ব প্ৰিলিমিনেৰী তেতিয়া এই কি হয় তেতিয়া এইটো আহিব ছাবজেক্ট যিসকলে নাজানে তেওঁলোকে এইটো কথা অলপ পঢ়িব অফিচিয়েল ৱেবছাইটত কথাখিনি আছে চাব মানে অপশ্যনেল ছাবজেক্ট নাথাকে জেনেৰেল ষ্টাডিজৰ সকলোৰে কাৰণে সমান এখন পেপাৰ থাকিব আৰু এইখন বিশেষভাৱে সাংখ্যিক জ্ঞান ইংৰাজী আৰু কমিউনিকেশ্যন স্কিল মেণ্টেল এবিলিটি এইখিনি চাবৰ কাৰণে এইখন পেপাৰ জি এছ ওৱানখনত পাছ কৰিব লাগিব তেতিয়াহ'লে জি এছ ওৱানখনত পাছ কৰিবলৈ হ'লে 100টা কুৱেশ্যন থাকিব 100 কুৱেশ্যনৰ 2 মাৰ্কছকৈ 200 থাকিব আৰু নিগেটিভ মাৰ্ক থাকে ইয়াত ইম্পৰ্টেণ্ট কথাটো হ'ল নিগেটিভ মাৰ্ক 2 ঘণ্টা থাকিব নিগেটিভ মাৰ্ক থকাৰ কাৰণে কিমান থাকে 1/4 অৰ্থাৎ 4টা প্ৰশ্ন ভুল কৰিলে 1 কটা যাব এইধৰণে মানে থাকে আমি এটা ভিডিঅ' বনাম কিদৰে নিগেটিভ মাৰ্ক আপোনালোকে এপ্ৰ'চ কৰিব পাৰে পিছত বনাম আপোনালোকৰ কাৰণে সহায় হ'ব এতিয়া আমি ভিডিঅ'টো দীঘলীয়া নকৰোঁ প্ৰিলিমিনেৰীৰ কাৰণে পঢ়ক প্ৰিলিমিনেৰীটো সহজ নহয় প্ৰিলিমিনেৰীত বিভিন্ন ধৰণৰ প্ৰশ্ন আহিব পাৰে কিন্তু মেইনছটো অকণমান সহজ বুলি এইকাৰণে ক'ব পাৰি তাত নিৰ্দিষ্ট প্ৰশ্ন আহে চিলেবাছৰ পৰা আৰু লিখিবলৈ ভাল যিসকল পৰীক্ষাৰ্থী অৱতীৰ্ণ হ'ব তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো বনাই দিলোঁ আৰু আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আমি ধুনীয়া ধুনীয়া ভিডিঅ' আনি থাকিম আপোনালোকে চাই থাকিব আৰু আগবাঢ়ি গৈ থাকিব থেংক ইউ ভেৰি মাছ ফ্ৰেণ্ডছ